খোৱে জেটু দেখি কি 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 সুবৰিয়া ৰাষ্ট্ৰ মিয়ানমাৰ মিয়ানমাৰ যুদ্ধবিধ্বস্ত এখন দেশ 2021 চনৰ পৰা যিসমূহ ঘটনা প্ৰবাহ সুবৰিয়া ৰাষ্ট্ৰ মিয়ানমাৰত হৈ আছে খুব কম সংখ্যক অসমৰ মানুহ বা উত্তৰ পূবৰ মানুহ মিজোৰামক বাদ দি অৱগত বিশেষ এই মিয়ানমাৰত কি চলি আছে সেই কথা অৱগত নহয় বা জানিবলৈ বিশেষভাৱে আগ্ৰহী নহয় অসমৰ ৰাইজ অসমৰ দৰ্শক কিন্তু যেতিয়াই পৰেশ বৰুৱা নেতৃত্বাধীন আলফাৰ কথা আহে বা NSN কেৰ কথা আহে তেতিয়াহে মিয়ানমাৰৰ বিষয়টো লৈ পেলাই আলোচনা হয় অসমৰ সংবাদপত্ৰ বা অসমৰ টিভি চেনেলৰ দৰ্শকসকল এতিয়া কথাটো হ'ল মিয়ানমাৰত সাংঘাতিক ধৰণৰ এক গৃহযুদ্ধ সদৃশ পৰিৱেশৰ সূচনা হৈ আছে 2021 চনৰ ফেব্ৰুৱাৰী মাহৰ পৰা কিয়নো গণতান্ত্ৰিকভাৱে চলি থকা দেশখনত যেতিয়া তেওঁলোকৰ সামৰিক শাসক জুন্তা বাহিনীয়ে বাৰ্মিজ আৰ্মীয়ে শাসনৰ ভাৰ পুষিগত কৰে নিজৰ হাতলৈ নিয়ে এতিয়া আমি ক'ব বিচাৰিম যে এইখন দেশত যুদ্ধ বিধ্বস্ত মিয়ানমাৰৰ পৰা হাজাৰ বিজাৰ লোক গৃহহীন হৈ সৰ্বশান্ত হৈ ভাৰতলৈকে আগমন কৰিছে এতিয়ালৈকে 31,000তকৈ বেছি শৰণাৰ্থী মিজো নৃগোষ্ঠীয় লোক ৰাখাইন ষ্টেটৰ পৰা চীন ষ্টেটৰ পৰা আহি মিজোৰামত আশ্ৰয় লৈ আছে আৰু যোৱা দুটা তিনিটা দিনত আৰু 4,500তকৈও বেছি খুব সম্ভৱ ইয়াৰ সংখ্যা বাঢ়ি 5,000তকৈ বেছি হ'ব যিসকল যোৱা শনিবাৰৰ পৰা চলি থকা ধাৰাবাহিক আক্ৰমণত দেওবাৰৰ মাজনিশাত চলা ভয়ংকৰ বোমা বিস্ফোৰণত আৰু সোমবাৰৰ পুৱতি নিশাৰ পৰা তেওঁলোক প্ৰৱজিত হৈছে মিজোৰামত কাৰণ ইতিমধ্যে আপোনালোক অৱগত নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক আমি কথা এই বিষয়বোৰ ধাৰাবাহিকভাৱে জনাই আছোঁ আৰু এটা কথা যে বাৰ্মিজ আৰ্মি যিসমূহ মিজোৰাম সীমান্তৱৰ্তী অঞ্চলত বাংকাৰ আছিল কেম্প আছিল তাৰ ভিতৰত আটাইকেইটা বাংকাৰ আৰু কেম্প চীন প্ৰদেশত থকা ধ্বংস কৰিছে চীনলেন আৰ্মি চীনলেন নেশ্যনেল আৰ্মি আৰু চীনলেন ডিফেন্স ফ'ৰ্চ এই দুয়োটা চীনলেন নেশ্যনেল আৰ্মি যিটো ম্যানমাৰৰ চীনৰ তেওঁলোক এটা সশস্ত্ৰ বিদ্ৰোহী হ'ল আৰু বাৰ্মিজ আৰ্মীৰ বিৰুদ্ধে স্থানীয়ভাৱে PDFৰ সৌজন্যত যিটো স্থানীয় সামৰিক গোট গঠন হৈছে যুৱক যুৱতীক লৈ সেইটো সামৰিক গোট চীনলেন ডিফেন্স ফ'ৰ্চ অৰ্থাৎ CDF এই দুয়োটা গ্ৰুপ লগ হৈ বাৰ্মিজ আৰ্মীৰ মিজোৰাম সীমান্তত থকা আটাইকেইটা কেম্প ধ্বংস কৰিছে কুশীগত কৰিছে অৰ্থাৎ দখল কৰিছে তাত থকা অস্ত্ৰ শস্ত্ৰ জব্দ কৰিছে আৰু তাৰ পৰা সেই কেম্পসমূহত থকা বাৰ্মিজ আৰ্মি অৰ্থাৎ ম্যানমাৰৰ সেনাই পলাবলগীয়া পৰিৱেশৰ সূচনা হৈছে আৰু 43গৰাকী বাৰ্মিজ আৰ্মীয়ে ইতিমধ্যে মিজোৰামত প্ৰৱেশ কৰিছিল মিজোৰাম আৰক্ষী আটক কৰি আছাম ৰাইফলছক সমজাই দিয়াৰ পাছত আছাম ৰাইফলছে পুনৰ বাৰ্মিজ আৰ্মীৰ হাতত তেওঁলোকক উপদায় দিয়া দেখা গ'ল যোৱাকালি আবেলি ভাগত